আমি অসমৰ 8,000 নামঘৰলৈ 2,50,000 টকাকৈ আগবঢ়াইছো। আৰু অহা 29 তাৰিখৰ পৰা যি অসম বিধানসভা অনুষ্ঠিত হ'ব, তাতে অসমৰ জনজাতীয় যিবিলাক ধৰ্মীয় অনুষ্ঠান আছে, লক্ষ্মীমান সংঘই হওক, বাথৌ মহাসভাই হওক, বা আন মিচিং ৰাভা সকলো জনজাতীয় সমাজৰ নামঘৰবিলাকতো 2,000 নামঘৰত আমি এই পুঁজি আগবঢ়াবৰ বাবে ব্যৱস্থা কৰিছোঁ। আৰু মই ভাবোঁ যে লক্ষ্মীমান সংঘৰ 100টা নামঘৰৰ লগতে বাকী অসমৰ বিভিন্ন জনগোষ্ঠীয় সমাজৰ নামঘৰ বা ধৰ্মীয় উপাসনাৰ অনুষ্ঠানসমূহলৈকেও আমি অহা জানুৱাৰী মাহৰ ভিতৰত আমি 2,50,000 টকাকৈ আগবঢ়াব পাৰিম। এইটো এটা বহুত ডাঙৰ পৰিকল্পনা আৰু এইটো চৰকাৰী প্ৰচেষ্টাত নহয়, আমি বিভিন্ন শুভাকাংক্ষীক লগত ল'ব লাগিব আৰু সেই বিষয়ে আমি পৰৱৰ্তী সময়ত আলোচনা কৰিম। বিটিচিৰ চিন্তাৰ পৰা আঁতৰি আহিলোঁ, এইটো মোৰ মতে হৈ গ'ল আৰু, তাত কৰিবলগীয়া একো নাই। 5 বছৰৰ কাৰণে মুখ্য কাৰ্যবাহী সদস্য হ'ল, তেখেতে আস্থাৰ ভোট লাভ কৰিব। মই ভাবোঁ যে তেখেতৰ নেতৃত্বত বিটিচিত যিবিলাক অনিয়ম আছিল, বিভিন্ন ধৰণৰ ৰাইজৰ মাজত অভিযোগ আছিল, এছাম ৰাইজে নিজক বহু দূৰত অনুভৱ কৰিছিল, মই ভাবোঁ সকলোকে সামৰি তেখেতে বিটিচিখন সুন্দৰভাৱে আগবঢ়াই লৈ যাব। এই ভাৰত চৰকাৰৰ গৃহ মন্ত্ৰালয়ে ইতিমধ্যে বদৰুদ্দিন আজমল ডাঙৰীয়াৰ 2টা এনজিঅ'ৰ ওপৰত তদন্ত আৰম্ভ কৰিছে, চীনৰ পৰা বা বিভিন্ন ইছলামিক ফাউণ্ডেশ্যনৰ পৰা অহা গোটেইকেইটা বিষয়ৰ ওপৰত তেওঁলোকে তদন্ত আৰম্ভ কৰিছে আৰু আমি তদন্তৰ ফলাফল জানিম। তাৰ উপৰিও তেওঁৰ বিভিন্ন অনাথ আশ্ৰম তেওঁলোকে যিবিলাক খুলিছিল, সেই অনাথ আশ্ৰমবিলাকত বিভিন্ন যোগাযোগ, তুৰ্কীৰ লগত তেওঁলোকে তালিকা পঠোৱা বিভিন্ন খবৰ NCPCRৰ তদন্তত পোহৰলৈ আহিছে। মই ভাবোঁ যে অনাগত 2-3 মাহত বা ইলেকশ্যন বাদ দিয়ক, পৰৱৰ্তী সময়ছোৱাত এনেকুৱা বহুত ভয়ংকৰ তথ্য আমি গম পাম।